সকলোকে নমস্কাৰ জনাইছোঁ মোৰ আগৰ ভিডিঅ'টোত লৰ্ড গাৰ্জনৰ প্ৰাথমিক শিক্ষানীতি আৰু মাধ্যমিক শিক্ষানীতি সেই সম্পৰ্কে আলোচনা আগবঢ়াইছিলোঁ আজিৰ এই ভিডিঅ'টোত লৰ্ড গাৰ্জনৰ উচ্চ শিক্ষানীতিৰ সম্পৰ্কে আলোচনা আগবঢ়াম লৰ্ড গাৰ্জনে চিমলা শিক্ষা সন্মিলনৰ সিদ্ধান্ত কাৰ্যকৰী কৰি তুলিবৰ বাবে প্ৰথমে উচ্চ শিক্ষা সংস্কাৰত হাত দিয়ে উচ্চ শিক্ষাৰ সংস্কাৰ সাধনেই হৈছে তেওঁ আটাইতকৈ অধিক গুৰুত্বপূৰ্ণ পদক্ষেপ উচ্চ শিক্ষা সম্বন্ধে তেওঁ ধাৰণা ঊনৈছশ চাৰি চনৰ কলিকতা বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত দিয়া ভাষণত প্ৰকাশ কৰে লৰ্ড কাৰ্জনৰ মতে শিক্ষাই জ্ঞানৰ বিকাশ কৰিব লাগে আৰু শিক্ষাৰ্থীৰ চৰিত্ৰ গঠনত সহায় কৰিব লাগে ওঠৰশ সাতাৱন্ন চনত ভাৰতবৰ্ষত তিনিখন বিশ্ববিদ্যালয় স্থাপন কৰা হয় আৰু লৰ্ড কাৰ্জনৰ সময়ত ভাৰতবৰ্ষত সৰ্বমুঠ পাঁচখন বিশ্ববিদ্যালয় হয়গৈ উচ্চ শিক্ষাৰ প্ৰকৃত প্ৰয়োজন বিশ্ববিদ্যালয়কেইখনে পূৰণ কৰিব পৰা নাছিল বিশ্ববিদ্যালয়কেইখনৰ কাৰ্যকলাপ কেৱল মাত্ৰ পৰীক্ষা লোৱা আৰু উপাধি প্ৰদান কৰাতেই সীমাবদ্ধ আছিল স্বীকৃতিপ্ৰাপ্ত মহাবিদ্যালয়বোৰৰ ওপৰত বিশ্ববিদ্যালয়বোৰ নিৰ্ভৰশীল হৈ চলিছিল বিশ্ববিদ্যালয়কেইখনৰ বহুতো প্ৰশাসনীয় ভুল ভ্ৰান্তি আৰু দুৰ্বলতা আছিল বিশ্ববিদ্যালয়বোৰলৈ সদস্য নিৰ্বাচনৰ ক্ষেত্ৰতো বহুখিনি আখুৱা আছিল আৰু সেইবাবে ইয়াৰ কাৰ্যকলাপত লৰ্ড কাৰ্জন সন্তুষ্ট হ'ব পৰা নাছিল ভাৰতৰ বিশ্ববিদ্যালয়কেইখন লণ্ডন বিশ্ববিদ্যালয়ৰ আৰ্হিত স্থাপন কৰা হৈছিল কিন্তু ওঠৰশ আঠান্নব্বৈ চনত লণ্ডন বিশ্ববিদ্যালয়ৰ আইন সলনি কৰি ইয়াৰ প্ৰশাসনীয় ব্যৱস্থাক অধিক উন্নত কৰি তোলা হৈছিল আৰু সেইবাবে ভাৰতবৰ্ষৰ বিশ্ববিদ্যালয়কেইখনৰ ক্ষেত্ৰত নতুন ব্যৱস্থা গ্ৰহণৰ প্ৰয়োজন হৈ উঠিছিল এগৰাকী সুদক্ষ প্ৰশাসক হিচাপে লৰ্ড কাৰ্জনে এই ক্ষেত্ৰত প্ৰয়োজনীয় ব্যৱস্থা হাতত লৈছিল লৰ্ড কাৰ্জনে ঊনৈছশ দুই চনৰ সাতাইছ জানুৱাৰীত ছাৰ থমাছ চুৰেলীৰ অধ্যক্ষতাত এখন বিশ্ববিদ্যালয় শিক্ষা আয়োগ গঠন কৰে এই আয়োগে সেই বছৰতেই প্ৰতিবেদন প্ৰস্তুত কৰি উলিয়াইছিল এই আয়োগখনত কোনো ভাৰতীয় সদস্যক প্ৰথমে লোৱা হোৱা নাছিল ভাৰতীয়সকলৰ অসন্তুষ্টিলৈ চাই পিছত দুজন ভাৰতীয় লোকক ইয়াৰ সদস্য হিচাপে অন্তৰ্ভুক্ত কৰা হৈছিল আৰু তেওঁলোক আছিল গুৰুদাস বেনাৰ্জী আৰু ছৈয়দ হাছান মিলগ্ৰামী এই আয়োগখন গঠন কৰাৰ মূল উদ্দেশ্যসমূহ হ'ল প্ৰথমটো উদ্দেশ্য আছিল ইংৰাজে ভাৰতত স্থাপন কৰা বিশ্ববিদ্যালয়বোৰৰ অৱস্থা আৰু ইয়াৰ ভৱিষ্যত সম্ভাৱনীয়তা সম্বন্ধে অধ্যয়ন কৰা দ্বিতীয় উদ্দেশ্যটো আছিল বিশ্ববিদ্যালয়কেইখনৰ সংগঠন আৰু ইয়াৰ কাম কাজখিনি উন্নত কৰি তোলাৰ ব্যৱস্থা কৰা তৃতীয় উদ্দেশ্য আছিল উচ্চ শিক্ষাৰ মানদণ্ড উন্নত কৰি তুলিবৰ বাবে পৰামৰ্শ দিয়া আৰু চতুৰ্থ উদ্দেশ্যটো আছিল উচ্চ শিক্ষাৰ অগ্ৰগতিত অৰিহণা যোগোৱা পিছলৈ এই আয়োগে কিছুমান পৰামৰ্শ প্ৰদান কৰিছিলে বিশ্ববিদ্যালয় শিক্ষা আয়োগে কিছুমান পৰামৰ্শ আগবঢ়াইছিলে আৰু সেই পৰামৰ্শসমূহ হ'ল প্ৰথমটো পৰামৰ্শ আছিল প্ৰত্যেক বিশ্ববিদ্যালয়ৰ পৰিসৰ নিৰ্ধাৰণ কৰি দিব লাগে আৰু নতুনকৈ কোনো বিশ্ববিদ্যালয় স্থাপন কৰিব নালাগে দ্বিতীয়তে সংবিধানৰ আধাৰত বিশ্ববিদ্যালয় কেইখনত শিক্ষাদানৰ সুবিধা প্ৰদান কৰিব লাগে তৃতীয়তে চিনেট আৰু চিণ্ডিকেট সভা পুনৰ গঠন কৰিব লাগে আৰু ইয়াৰ সদস্যৰ সংখ্যা কমাব লাগে সদস্যসকলৰ কাৰ্যকাল পাঁচ বছৰে হ'ব লাগে আৰু ইয়াৰ পাঁচভাগৰ এভাগ সদস্যই প্ৰতি বছৰে পদত্যাগ কৰিব লাগে চতুৰ্থতে চীনেটলৈ সংবদ্ধ কলেজৰ শিক্ষক আৰু অন্যান্য উপযুক্ত ব্যক্তিক প্ৰতিনিধিত্ব দিব লাগে পঞ্চমতে সংবদ্ধ কলেজবোৰত শিক্ষাদানৰ উপযুক্ত ব্যৱস্থা কৰিব লাগে আৰু কলেজৰ স্বীকৃতিদানৰ নীতি নিয়ম সুস্পষ্ট কৰিব লাগে ষষ্ঠতে বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই সংবদ্ধ কলেজবোৰক ভালদৰে পৰিদৰ্শন কৰিব লাগে আৰু এই কলেজবোৰৰ মানদণ্ড যাতে নিম্নগামী নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে ইয়াত এই বুলিও পৰামৰ্শ প্ৰদান কৰা হৈছিল যে যিসমূহ নিম্নমানৰ মহাবিদ্যালয় আছে সেই নিম্নমানৰ মহাবিদ্যালয়বোৰক স্বীকৃতি প্ৰদান কৰিব নালাগে সাত নম্বৰ পৰামৰ্শটো হল প্ৰতিখন কলেজৰ বাবে একোখন পৰিচালনা সমিতি গঠন কৰিব লাগে আৰু এই সমিতিয়ে ছাত্ৰ ছাত্ৰীৰ আৱাস গৃহ স্থাপন আৰু অনুশাসন ব্যৱস্থাৰ প্ৰতি মনোযোগ দিব লাগে আঠ নম্বৰ পৰামৰ্শটো হল বিশ্ববিদ্যালয়ে উচ্চ শিক্ষাৰ অনুষ্ঠানৰ বাবে শিক্ষক নিযুক্তি কৰিব লাগে আৰু বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰম আৰু পৰীক্ষা ব্যৱস্থাৰ প্ৰয়োজনীয় সংশোধন কৰিব লাগে এইখিনিয়ে আছিল বিশ্ববিদ্যালয় শিক্ষা আয়োগ ঊনৈছশ দুই চন এই আয়োগে দিয়া পৰামৰ্শসমূহ বহুবিলাক পৰামৰ্শ থকাৰ পিছতো কেৱল মাত্ৰ দুটামান পৰামৰ্শ ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে বাকীবোৰ ইয়াৰ আলোচনাৰ মাজলৈ অনা হোৱা নাই যদিও বিশ্ববিদ্যালয় শিক্ষা আয়োগে আগবঢ়োৱা মূল পৰামৰ্শসমূহ ইয়াত মই উল্লেখ কৰিছোঁ ইয়াৰ পিছত বিশ্ববিদ্যালয়ৰ প্ৰশাসন চৰকাৰৰ অধীনলৈ নিবৰ বাবে লৰ্ড কাৰ্জনে বিশ্ববিদ্যালয় আইন ঊনৈছশ চাৰি চনৰ ব্যৱস্থা কৰিছিল ঊনৈছশ দুই চনৰ আয়োগৰ পৰামৰ্শক্ৰমেই ঊনৈছশ চাৰি চনৰ এঘাৰ মাৰ্চত এই আইন প্ৰস্তুত কৰি তোলা হয় ইয়াত প্ৰচলিত ব্যৱস্থাৰ দুকুটিসমূহ আঙুলিয়াই দিয়া হৈছিল আৰু এই আইনখনত কিছুমান সংস্কাৰমূলক ব্যৱস্থাৰ বিষয়ে উল্লেখ কৰা হৈছিলে এতিয়া আমি চাওঁ আহক এই আইনখনত কেনেধৰণৰ সংস্কাৰমূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছিল প্ৰথমটো হ'ল এই আইনখনে বিশ্ববিদ্যালয়ৰ ক্ৰীড়া পৰিসৰ বৃদ্ধি কৰি তোলে পূৰ্বে কেৱল মাত্ৰ পৰীক্ষা লোৱা আৰু ডিগ্ৰী দিয়াৰ পৰিৱৰ্তে ছাত্ৰক শিক্ষা দিয়া পৰীক্ষা লোৱা শিক্ষামূলক বৃত্তি দিয়া শিক্ষক নিযুক্তি দিয়া গৱেষণাৰ সুবিধা দিয়া আদি দায়িত্ব বিশ্ববিদ্যালয়বোৰক দিয়া হয় কিন্তু প্ৰথমতেই এইসমূহ কৰা হোৱা নাছিল প্ৰথমতে কেৱল মাত্ৰ পৰীক্ষা লোৱা আৰু ডিগ্ৰী দিয়াৰ ব্যৱস্থা আছিল দ্বিতীয় সংস্কাৰমূলক ব্যৱস্থাটো হ'ল চিনেট সভাৰ আকাৰ নিয়ন্ত্ৰণ কৰা হয় সভাৰ সদস্য সংখ্যা পঞ্চাছ আৰু এশৰ ভিতৰত ৰখাৰ ব্যৱস্থা কৰা হয় আৰু তেওঁলোকৰ কাৰ্যকাল পাঁচ বছৰ ধাৰ্য কৰা হয় তৃতীয়তে চিনেটৰ সদস্যসকলক সদস্য নিৰ্বাচনৰ ক্ষমতা দিয়া হয় সেই সময়ৰ পাঁচখন বিশ্ববিদ্যালয়ৰ ভিতৰত কলিকতা বোম্বে আৰু মাদ্ৰাছত আৰু পঞ্জাৱ আৰু এলাহাবাদত ইয়াৰ সংখ্যা জন চতুৰ্থতে চিণ্ডিকেট সভাবোৰক আইন সংগত বুলি স্বীকৃতি দিয়া হয় পঞ্চমতে কলেজবোৰক বিশ্ববিদ্যালয়ৰ সংবদ্ধকৰণৰ ক্ষেত্ৰত কঠোৰ নীতি গ্ৰহণ কৰা হয় আৰু পৰিদৰ্শন সাপেক্ষে কাৰ্যকৰী কৰি তোলা হয় মহাবিদ্যালয়ক বিশ্ববিদ্যালয়ৰ সংবদ্ধকৰণ কৰা অথবা সংবদ্ধাৰ কৰাৰ অনুমোদন লোৱাৰ প্ৰয়োজন হয় সাত নম্বৰতে চিনেট সভাই প্ৰশাসনীয় নীতি নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰক কিছু ক্ষমতা প্ৰদান কৰে আঠ নম্বৰ সংস্কাৰমূলক ব্যৱস্থাটো হ'ল চিনেট সভাৰ আইন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত কোনো আৱশ্যকীয় সাল সলনি কৰিব নোৱাৰিলে অথবা নিৰ্দিষ্ট সময়ৰ ভিতৰত তাক সম্পূৰ্ণ কৰা নহ'লে চৰকাৰে প্ৰয়োজন অনুসৰি আইন প্ৰস্তুত কৰিব পাৰিব এইখিনি আছিল বিশ্ববিদ্যালয় আইনখনত লোৱা সংস্কাৰমূলক ব্যৱস্থাসমূহ এতিয়া আমি চাওঁ আহক লৰ্ড কাৰ্জুনৰ উচ্চ শিক্ষা নীতিৰ মূল্যায়ন ইভালুচন অৱ কাৰ্জনছ পলিচি অন হায়াৰ এডুকেশ্যন উচ্চ শিক্ষাত লৰ্ড কাৰ্জুনে গ্ৰহণ কৰা নীতি হ'ল নিয়ন্ত্ৰণ আৰু সংকোচনৰ নীতি এই দুয়োটা নীতিয়ে আছিল জাতীয়তাবাদী ভাৰতীয়সকলৰ পৰিপন্থী লৰ্ড কাৰ্জুনে বিশ্ববিদ্যালয়ৰ প্ৰশাসনত ভাৰতীয়সকলৰ প্ৰভাৱ হ্ৰাস কৰি ব্যক্তিগত প্ৰচেষ্টাত গঢ়ি উঠা দুৰ্বল কলেজৰ স্বীকৃতি বন্ধ কৰিছিল তেওঁ নতুনকৈ বিশ্ববিদ্যালয় স্থাপন হ'বলৈ নিদি শিক্ষা সংকোচনৰ নীতি গ্ৰহণ কৰি প্ৰকৃততে দেশৰ জাতীয়তাবাদৰ আন্দোলন নিৰ্মূল কৰিবলৈহে বিচৰা হৈছিল বুলি ভবা যায় বিশ্ববিদ্যালয়ে নিজস্ব নীতি নিৰ্ধাৰণত পলম কৰিলে চৰকাৰে তাক নিৰ্ধাৰণ কৰাৰ ক্ষমতা লাভ কৰি বিশ্ববিদ্যালয়ৰ স্বায়ত্ত শাসনৰ নীতি উলংঘা কৰা হৈছিল ক্ষমতাৰ এই কেন্দ্ৰীভূতকৰণ নীতিয়ে ভাৰতীয়সকলক ক্ষুণ কৰি তুলিছিল ভাৰতীয়সকলৰ অনুভূতি আৰু অসন্তুষ্টিৰ প্ৰতি দেশৰ মূল প্ৰশাসকজন আওকণীয়া হৈ থকাটো আছিল দুৰ্ভাগ্যজনক উচ্চ শিক্ষাৰ প্ৰতি গ্ৰহণ কৰা এই সংকুচন নীতিৰ ফলত দহ বছৰৰ ভিতৰত কলেজৰ সংখ্যা বাঢ়ি যোৱাৰ পৰিৱৰ্তে কমিহে গৈছিল আমি লৰ্ড কাৰ্জনৰ উচ্চ শিক্ষা নীতি কেৱল নেতিবাচক মনোভাৱেৰে বিবেচনা কৰাটো সমীচীন নহ'ব ইয়াৰ ইতিবাচক দিশো আছিল তাৰ প্ৰতিও আমি দৃষ্টি নিক্ষেপ কৰাটো খুবেই প্ৰয়োজনীয় প্ৰথমেই উল্লেখ কৰিব পাৰি যে ভাৰতীয়সকলে সেই সময়ত ভবাৰ দৰে কাৰজনৰ শিক্ষানীতিৰ দমনমূলক আৰু ভাৰত বিৰোধী নাছিল কাৰ্জন আছিল এগৰাকী দৃঢ়মনা আৰু কৰ্তব্যপৰায়ণ আৰু প্ৰজা শীতী দক্ষ প্ৰকাশক তেওঁ শিক্ষামূলক কাৰ্যকলাপে এনেবোৰ গুণ প্ৰতিপন্ন কৰি তুলিছিল উচ্চ শিক্ষাত দেখা দিয়া বিশৃংখলতা আঁতৰাবৰ বাবে নিয়ন্ত্ৰণৰ ক্ষমতাৰ প্ৰয়োজন হৈছিল ঊনৈছশ দুই চনৰ শিক্ষা আয়োগ আৰু ঊনৈছশ চাৰি চনৰ বিশ্ববিদ্যালয় আইনে লৰ্ড কাৰ্জনক সেই ক্ষমতা প্ৰদান কৰিছিল আইনৰ নিৰ্দেশ কাৰ্যকৰীকৰণে বিশ্ববিদ্যালয়কেইখনৰ প্ৰশাসনিক সংস্কাৰ সাধনৰ দিশত সফলতা অৰ্জন কৰাত সহায় কৰিছিল চিনেটৰ সদস্যৰ সংখ্যা হ্ৰাস কৰি আৰু তেওঁলোকৰ কাৰ্যকাল পাঁচ বছৰীয়া কৰি তুলি সময় সচেতন আৰু কৰ্তব্য সচেতন কৰি তোলা হৈছিল ভাৰতীয় সদস্য সংখ্যা হ্ৰাস কৰা হৈছিল যদিও ভাৰতীয়সকলৰ স্বাৰ্থ হানি কৰি তোলা তেনে কোনো কাম কৰা হোৱা নাছিল ঊনৈছশ চাৰি চনৰ আইনখনে আধুনিক ভাৰতৰ বিশ্ববিদ্যালয় প্ৰশাসনৰ আধাৰ গঢ়ি তুলিছিল শিক্ষাৰ প্ৰশাসনীয় দুৰ্বলতাত ভোগা মহাবিদ্যালয়বোৰৰ স্বীকৃতি বন্ধ কৰি আৰু পূৰ্বৰ স্বীকৃতি পৰিহাৰ কৰি প্ৰশাসনীয় অনুশাসন দৃঢ়তাৰে পালন কৰা হৈছিল আৰু ইয়াৰ ফলত মহাবিদ্যালয়ৰ সংখ্যা কমি গৈছিল যদিও এই পৰ্যায়ৰ শিক্ষাৰ মানদণ্ড উন্নত স্তৰলৈ উঠাটো সম্ভৱ কৰি তোলা হৈছিল বিশ্ববিদ্যালয়বোৰ কেৱল মাত্ৰ পৰীক্ষা লোৱা যন্ত্ৰ হৈ নাথাকি অধ্যয়ন আৰু শিক্ষাদানৰ কেন্দ্ৰস্বৰূপে গঢ়ি তোলা হৈছিল বিশ্ববিদ্যালয়বোৰত শ্ৰেণীকক্ষ পুথিভঁৰাল ছাত্ৰাবাস আদি গঢ়ি উঠাৰ ফলত উচ্চ শিক্ষাৰ পৰিৱেশ সৃষ্টি এনেবোৰ কথাৰ বাবেই সেয়েহে ক'ব পাৰি যে লৰ্ড কাৰ্জনে উচ্চ শিক্ষা সম্বন্ধে গ্ৰহণ কৰা নিয়ন্ত্ৰণ আৰু সংকুচন নীতিয়ে প্ৰয়োজনীয় উদ্দেশ্য সাধন কৰি তুলিছিল সংস্কাৰ সাধনৰ দিশত লৰ্ড কাৰ্জনৰ সহজ উদ্দেশ্য আৰু আন্তৰিকতা থকাৰ বাবে আৰু তাক দৃঢ়তাৰে কাৰ্যকৰী কৰি তুলিব পৰা ক্ষমতা থকাৰ বাবেই সি সম্ভৱপৰ উঠিছিল এই ক্ষেত্ৰত উদ্ভৱ হোৱা প্ৰতিকূল পৰিস্থিতিয়ে কাৰ্জনক হতাশ কৰিব পৰা নাছিল আজি ভিডিঅ'টো মই ইমানতে সামৰিম আজি আমি লৰ্ড কাৰ্জনৰ উচ্চ শিক্ষা নীতি আৰু উচ্চ শিক্ষা নীতিৰ মূল্যায়ন সেই সম্পৰ্কে আলোচনা কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত লৰ্ড কাৰ্জনৰ শিক্ষাৰ আন দিশত কৰা সংস্কাৰ সাধন সম্পৰ্কে আমি আলোচনা আগবঢ়াম আৰু লৰ্ডকাজনে ভাৰতীয় শিক্ষালৈ কি অৱদান আগবঢ়ালে সেই সম্পৰ্কে আমি পিছৰ ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ যত্ন কৰিম ধন্যবাদ